মাৰফত জালুকবাৰী। কিতাপ কাপোৰৰ টোপোলাটো বান্ধোতেই ডিঙিত আহি থূপ খাই লুণীয়া দুখবোৰ। এই যে হঠাৎ হেৰাই যাব চিনাকি মুখবোৰ। এতিয়া বাটে ঘাটে হাতে হাতে বিদায় উপহাৰ। মনত গঢ় লৈ মনতে মাৰ যায় কথাষাৰ। আৰু কিছুদিন যদি থাকিব পাৰিলোহেঁতেন। চৌপাশৰ সেউজীয়াবোৰ লাহে লাহে বুকুলৈ শিপাইছিল। লঠঙা ফাগুনক এৰিব নোখোজা মনটোক নতুন কুঁহিপাতক ভাল পাব শিকাইছিল। দুখৰ মুদ্ৰাৰ বিনিময়ত কিনিছিলোঁ এচমকা সুখৰ ৰামধেনু। জীৱনটোক নতুনকৈ আঁকিব পাৰিলোহেঁতেন। আৰু কিছুদিন যদি থাকিব পাৰিলোহেঁতেন। মোৰ আগতো আছিল, পিছতো থাকিব। হোষ্টেলৰ কথাবোৰ সময় সোঁৱৰণৰ দয়াহীন জমিদাৰ। এমুঠিমান বছৰৰ বন্ধকীৰ বিনিময়ত সোধাব নোৱাৰা সপোনৰ ধাৰ। সুমুৱাৰ দিন ধৰি সপোনৰেই বৰষুণ। তিতি তিতিয়েই এতিয়া ঘৰমুৱাচোন। অলপ দিঠকৰ ৰদ পালে শুকাব পাৰিলোহেঁতেন। আৰু কিছুদিন যদি থাকিব পাৰিলোহেঁতেন। চিনাকি বহুদিনৰ, মাতবোল নতুন। কাহিনীবোৰ সকলোৰে একেই দেখোন। কথাবোৰ আৰম্ভ নহওঁতেই দিনবোৰ শেষ হৈ যায়। প্ৰতিশ্ৰুতিহীন এই বিদায়। মাৰ্কেট, মেঘালী, বিশালৰ দোকান, অলপ সেমেকা, অলপ শুকান। মেইন গেটখন উভতি নচোৱা হ'লেই বোধহয় আৱেগবোৰ চকুতে থাকিব পাৰিলোহেঁতেন। আৰু কিছুদিন যদি থাকিব পাৰিলোহেঁতেন। বজাই আমনি নলগা সুহুৰিৰ দৰেই আছিল সন্ধিয়াবোৰ। আড্ডা, মেহফিলৰ নজপোৱা দিনলিপি। প্ৰাগত নতুন চিনেমা লাগিছে। বিকেবিত আজি ছিংগাৰ আহিছে। চিলেবাছত লিখাতে থাকে পৰীক্ষাৰ তাৰিখ। কাৰ এছাইনমেণ্ট, কোনে কৰে কপি। পঢ়িম পঢ়িম বুলিয়েই ৰাতিবোৰ শেষ হ'ল। শেষ নহ'ল বাকী টানি থোৱা চাহপাত, পেকেটৰ আধা খোৱা লিটিল হাৰ্ট। কাৰোবাক লগ পালে শেষৰ দুকাপ চাহ বাকিব পাৰিলোহেঁতেন। আৰু কিছুদিন যদি থাকিব পাৰিলোহেঁতেন। উভতি অহাৰ অজুহাত বিচাৰি কতবাৰ যে ঘূৰি চাম এই এৰি যোৱা বাট, এই ফুটপাত, সৰাপাত। বুকুত লৈ যাম প্ৰাপ্তিৰ পৰশ, অপ্ৰাপ্তিৰ আঘাত। ভাৰ্চিটিৰ আখৰা, নিৰ্বাচনৰ শ্লোগান, কত হাঁহি, অশ্ৰু, কবিতা, গান। বুকুত ৰৈ ৰৈ আজীৱন বাজিব, ঠিক ডাইনিং হলৰ বেলটোৰ দৰেই। পৰীক্ষাৰ পুৱাৰ এলাৰ্মটোৰ দৰেই সময়বোৰকো বন্ধ কৰিব পৰা হয়। জীৱন ৰসবোৰ আৰু কিছু চাকিব পাৰিলোহেঁতেন। আৰু কিছুদিন যদি থাকিব পাৰিলোহেঁতেন।